ইমান টকা ট্রানজাকশন পৰবী ডাইৰীক ইমান লাখ লাখ টকা এলগে কৰি দি আছে কিয় সিকিউৰিটি এটা নিদিলে কিয় পৰবী ডাইৰীৰ ভিতৰত বেংকটো নভাই নকৰিলে কিয় বেংক বেংক এটা ভিতৰত কিয় নকৰিলে আজিল পৰবী ডাইৰীৰ মানুহ এটা কিয় ইয়াত নাই মোৰ ল'ৰাক চাকৰি দিব আজি মানুহটোতো গুচি গ'ল আমাক কোনে চাব এতিয়া ল'ৰাক চাকৰি দিবনে ডেৰ বছৰ আছিলে এম বি এটো কৰাৰ পিছত চাকৰি এটা পাব বুলি দেউতাকৰ কিমান আশা আছিলে আজি সেইটো কি হ'ব পুলিচৰ গাড়ী এখনৰ ড্ৰাইভাৰজনে পিছৰ ছিটত পুৱাই গামোচা এখন দি পেলাই লৈ গৈছে মানুহজনক কোনো নাই লগত লতং পতংকৈ লৈ গৈছে তেতিয়ালৈ শেষ পূৰবীয়ে যাতে আজি লষ্ট হোৱা পইচাখিনি ৰঞ্জিত বৰাৰ ছিকিউৰিটি মানিৰ পৰা নাকাটে জীৱনটো গ'ল তাৰপিছত যদি জীৱনটো এনে কৰিব সেইটো প্ৰাইভেট কোম্পানী ন কৰিব সেইটো যাতে নকৰে বাইদেউ আপোনাক মই শিকা বাইদেউ আপোনাক মই এইটো দায়িত্ব দিলোঁ ইমান টকা ট্ৰানজেকশ্যন পূৰবী ডাইৰীক ইমান লাখ লাখ টকা তেওঁলোকে কৰি দি আছে কিয় ছিকিউৰিটি এটা নিদিলে কিয় পূৰবী ডাইৰীৰ ভিতৰত বেংকটো নভাৰি নকৰিলে কিয় বেংক বেংক এটা ভিতৰত কিয় নকৰিলে কিয় বেলেগত দিলে ইমান টকা ট্ৰানজেকশ্যন আজি যদি সেই ছিকিউৰিটি এওঁ দি থোৱা টকাখিনিৰ পৰা যদি এই পইচাটো কাটে সেইটো কিন্তু যাতে নহয় মই আজি এইটো অৱস্থাত কৈছোঁ কাৰণ মানুহটো গুচি গ'ল সেইটো যাতে নহয় আজি পূৰবী ডাইৰীৰ মানুহ এটা কিয় ইয়াত নাই মোৰ ল'ৰাক চাকৰি দিব আজি মানুহটোতো গুচি গ'ল আমাক কোনে চাব এতিয়া ল'ৰাক চাকৰি দিবনে ডেৰ বছৰ আছিলে এম বি এটো কৰাৰ পিছত চাকৰি এটা পাব বুলি দেউতাকৰ কিমান আশা আছিলে আজি সেইটো কি হ'ব ডেৰ বছৰৰ পিছত ওলাব মই খবৰ পালোঁ খবৰ পাই পেলাই ল'ৰাই মই গ'লোঁ বোলে পূৰবী ডাইৰীৰ ওচৰলৈ আহক পূৰবী ডাইৰীৰ ওচৰত গৈছোঁ তাতে আধাৰ ৰাস্তাতে ফোন পালোঁ বোলে জি এম চি এইচলৈ নিলে বাইদেউ তালৈ আহক তালৈ গৈছোঁ তাত গৈ ধৰফৰাই কৰিছোঁ ইমাৰ্জেঞ্চিত নাই ৰঞ্জিত বৰা নামৰ কোনো পেচেণ্ট নাই পেচেণ্ট নাই 15-20 মিনিট ৰৈ থকাৰ পিছত পুলিচজনকো সুধিছোঁ পুলিচজনেও ক'ব পৰা নাই আহিছে আহিছে তাৰপিছত যেতিয়া আহিছে দেখিছোঁ পুলিচৰ গাড়ী এখনৰ ড্ৰাইভাৰজনে পিছৰ ছিটত শুৱাই গামোচা এখন দি পেলাই লৈ গৈছে মানুহজনক কোনো নাই লগত লতং পতংকৈ লৈ গৈছে তেতিয়ালৈ শেষ ডক্টৰে আহি ওলাই গুচি আহিছে ডক্টৰক সুধিছোঁ কৈছে আপোনালোকে ভিতৰত চাওকগৈচোন তাৰমানে শেষ গোটেই ধুনীয়া ডক্টৰ হস্পিটেল আছে নাৰ্ছিং হোম আছে ক'তো নকৰি জি এম চি এইচলৈ নি পেলাই মানুহটো মাৰি পেলালে মোৰ একো ট্ৰিটমেণ্টেই নবলে এতিয়া কি হ'ব পূৰবীয়ে যাতে আজি লষ্ট হোৱা পইচাখিনি ৰঞ্জিত বৰাৰ ছিকিউৰিটি মানিৰ পৰা নাকাটে জীৱনটো গ'ল তাৰপিছত যদি জীৱনটো এনে কৰিব সেইটো প্ৰাইভেট কোম্পানী ন কৰিবই সেইটো যাতে নকৰে বাইদেউ আপোনাক মই শিকা বাইদেউ আপোনাক মই এইটো দায়িত্ব দিলোঁ